মই সঁচাকৈ অন্তৰৰ পৰা এই ডেম'ক্ৰেছি লাইভ আৰু মৰম লেণ্ড ৱেলফেয়াৰ ছ'চাইটিক আন্তৰিক ধন্যবাদ জ্ঞাপন কৰিছোঁ আৰু মহাপুৰুষ শংকৰদেৱক আমি কেতিয়াও অতীত হিচাপে ল'ব নোৱাৰোঁ ডেম'ক্ৰেছি লাইভ আৰু মৰমলেণ্ড ৱেলফেয়াৰ ছ'চাইটিৰ বিনম্ৰ প্ৰয়াস মহাপুৰুষ শংকৰদেৱক লৈ আৰু মহাপুৰুষ শংকৰদেৱৰ বিশ্বজনীয়তাক আমি উপলব্ধিৰ মাজেৰে অসমৰ তিনি কোটি তেত্ৰিছ লক্ষ জনতাৰ প্ৰত্যেকে যেতিয়া আমাৰ শংকৰদেৱ বুলি উপলব্ধি কৰিব পাৰে তাৰ বাবে এক বিনম্ৰ প্ৰয়াস আৰু এই মুহূৰ্তত আমাৰ সৌভাগ্য যে অসমৰ এগৰাকী অন্যতম ৰাজনৈতিক ব্যক্তিত্ব আৰু সমাজৰ সৈতে সম্পক্ত আৰু শেহতীয়াকৈ দক্ষতাৰে এটা দলৰ ৰাজ্যিক সভাপতিৰ কাৰ্যকাল চলাই অহা ভূপেন কুমাৰ বৰা ডাঙৰীয়া আছে আৰু তেখেতৰ পৰা আমাৰ এই অনুষ্ঠানৰ বাবে শুভেচ্ছা আৰু আশীৰ্বাদ বিচাৰিছোঁ ডেম'ক্ৰেছী লাইভ আৰু মৰম লেন ৱেলফেয়াৰ ছচাইটিৰ উদ্যোগত মহাপুৰুষ শ্ৰী শ্ৰী শংকৰদেৱৰ জীৱন আধাৰিত যি এক ৰাষ্ট্ৰীয় পৰ্যায়ৰ আলোচনা তেখেতসকলে অনুষ্ঠিত কৰাৰ মানস কৰিছে মই সঁচাকৈ অন্তৰৰ পৰা এই ডেমক্ৰেছি লাইভ আৰু মৰম লেন ৱেলফেয়াৰ ছচাইটিক আন্তৰিক ধন্যবাদ জ্ঞাপন কৰিছোঁ কাৰণ আমাৰ অসমীয়া ভাষা সাহিত্য সংস্কৃতিৰ বাটটো হাবি কাটি উলিয়াইছিলে মহাপুৰুষ শ্ৰীমন্ত শংকৰদেৱে আৰু সেই বাটটোৰে আজি আমি অসমীয়া জাতি এক বতবৃক্ষলৈ যি পৰিণত হৈছোঁ আমাৰ যি পৰিচয় আমাৰ যি সাংস্কৃতিক মন আমাৰ যি সাহিত্যিক মন আৰু আমাৰ যি চিন্তা চেতনা তাৰ প্ৰত্যেকটো স্তৰত মহাপুৰুষ শংকৰদেৱৰ অৱদান আছে আৰু মহাপুৰুষ শংকৰদেৱক আমি কেতিয়াও অতীত হিচাপে ল'ব নোৱাৰোঁ গুৰুজনা আমাৰ বৰ্তমান আৰু গুৰুজনাৰ আদৰ্শৰাজি আমাৰ ভৱিষ্যত কাৰণ তেওঁ আমাক শিকাইছিল যে কীৰাত কছাৰী খাচী গাৰু মিৰি যৱন কংক গোৱাল অসম মুলুকৰ ৰজত তুৰ্ক উবাচ মেলচ চন্দাল আৰু আমাৰ মহাপুৰুষ শ্ৰী শ্ৰী মাধৱদেৱে তেখেতক লৈ ৰচনা কৰিছিল জয় গুৰু শংকৰ সৰ্ব গুণাকৰ যা কেৰি নাহি কেও পাম তাহেৰী চৰণৰ তেনু শত কৌটি বাৰ এক অৰ্হু প্ৰণাম সেই গুৰুজনাৰ মূল্যৱান সৃষ্টিৰাজিক আৰু তেওঁৰ প্ৰতিভাক নতুন প্ৰজন্মৰ আগত দাঙি ধৰিবৰ কাৰণে আমাৰ ডেম'ক্ৰেছি লাইভ আৰু মৰম লেন ৱেলফেয়াৰে যি প্ৰচেষ্টা লৈছে ইয়াত নিশ্চয় প্ৰশংসনীয় আৰু এই প্ৰচেষ্টাই আমাৰ নতুন চামক বিশেষকৈ গুৰুজনাৰ চিন্তা চৰ্চা গুৰুজনাৰ প্ৰেৰণা আৰু গুৰুজনাৰ সৃষ্টিৰাজিক অনুভৱ কৰাত সুবিধা কৰিব এইখিনি আশাৰে মই প্ৰত্যেকগৰাকী ইয়াত অংশগ্ৰহণ কৰা ব্যক্তিলৈ আন্তৰিক ধন্যবাদ আৰু অনুষ্ঠানটোৰ কৃতকাৰ্যতা কামনা কৰিছোঁ